নমস্কাৰ বন্ধুসকল ৰেলৱে গ্ৰুপ ডি পৰীক্ষালৈ ৰেলৱে ফালৰ পৰা অফিচিয়েল নটিফিকেশন দিছে ৰেলৱে অফিচিয়েল ৱেবসাইটত বৰ্তমান মই ৰেলৱে গুৱাহাটীৰ অফিচিয়েল ৱেবসাইটত আছো আৰু ইয়াত এটা লিংক এক্টিভ কৰি দিয়া গৈছে ইম্পৰ্টেন্ট নটিচ অন কম্পিউটাৰ বেসড টেষ্ট CBT এক্সামৰ কাৰণে 6 ছেপ্টেম্বৰত কৰিছে এই নটিচটো আপডেট কি আছে এই নটিচটোত চাও আহক বন্ধুসকল এই নটিচটোত ক্লিক কৰাৰ পিছত আহিব এটা PDF ফাইল ডাউনলোড কৰিবলৈ কাৰণে আৰু PDF ফাইলটো ডাউনলোড কৰি লোৱাৰ পিছত চাব পাৰিব সেই নটিচটো তো আহিছো আমি সিধা PDF নটিচটোত তো নটিচটোত আছে সৰ্বপ্ৰথম CBT এক্সাম হ'ব 17 ছেপ্টেম্বৰৰ পৰা আমি সকলোৱে জানো ডেটটো আমি আগতে গম পাইছিলো 17 ছেপ্টেম্বৰৰ পৰা CBT এক্সাম আৰম্ভ হ'ব নেক্সট মক টেষ্টৰ লিংক এক্টিভ কৰা হ'ব 10 ছেপ্টেম্বৰৰ পৰা আৰু ইম্পৰ্টেন্ট এক্সাম সিটি ডেট আৰু শিফট 9 ছেপ্টেম্বৰত ইনফৰমেশন দিয়া যাব অফিচিয়েল ৱেবসাইটত আৰু ইয়াৰ কাৰণেও থাকিব এটা লিংক আৰু সেই লিংকটোত ক্লিক কৰি চাব পাৰিব আপোনালোকৰ এক্সাম সিটি ডেট আৰু শিফট আৰু এইবোৰ চাবৰ কাৰণে লাগিব আপোনাৰ আইডি এণ্ড পাসওয়াৰ্ড নেক্সট যদি আপুনি SC/ST ক্যান্ডিডেট হয় আপোনালোকৰ ট্ৰেভেল পাস ডাউনলোড কৰিব পাৰিব 10 ছেপ্টেম্বৰৰ পৰা আপোনালোকৰ অতিকৈ লাগতিয়াল কল লেটাৰখন যাক কোৱা যায় কল লেটাৰ ডাউনলোড কৰিব পাৰিব এক্সাম হোৱাৰ মানে CBT এক্সাম হোৱাৰ 4 দিনৰ আগতে মনত ৰাখিব এক্সাম হোৱাৰ 4 দিনৰ আগতে আপোনালোকৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব নেক্সট যদি আমি এই নটিচটোত চাও তলৰ ফালে লিখা হৈ আছে যিবোৰ আমি আগতে আলোচনা কৰিছিলো যে CBT এক্সামৰ ডিউৰেচন হ'ব 90 মিনিটৰ আৰু যদি আপুনি PWD ক্যান্ডিডেট হয় তেনেহলে হ'ব 120 মিনিটৰ কোৱেশ্চন থাকিব 100টা মানে 100 নম্বৰ কোৱেশ্চন হ'ব নেক্সট সেকশন ওয়াইজ যোনটো মাৰ্ক আমি আগতে আলোচনা কৰিছিলো সেই নটিচটো যদি আপোনালোকে চোৱা নাই সেই ভিডিওটোৰ লিংক মই এই ভিডিওটোৰ ডেসক্ৰিপচনত দি দিম আপোনালোকে তাৰ পৰা ফলো কৰিও সেই ভিডিওটো চাব পাৰিব নেক্সট টাইপ অফ কোৱেশ্চন কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব সেইটো হৈছে মাল্টিপল চয়েস কোৱেশ্চন আহিব যাক কোৱা যায় MCQ কোৱেশ্চন বুলি নেগেটিভ মাৰ্ক থাকিব 1/3 কে কাটা যাব প্ৰত্যেক ভুল হোৱা উত্তৰৰ কাৰণে তাৰ পিছত দিছে এটা ইম্পৰ্টেন্ট নটিচ ৰেলৱে ফালৰ পৰা এক্সাম দিয়াৰ সময়ত বা যিদিনাখন আপুনি এক্সাম দিবলৈ যাব আপোনালোকৰ অৰিজিনাল আইডি প্ৰুফ লগত লৈ যাবলৈ কাৰণে নাপাহৰিব ইয়াত সিধা সিধি লিখা হৈ আছে অৰিজিনাল আইডি প্ৰুফ কিছু ক্যান্ডিডেটে কৰে কি জেৰক্স যোনটো কপি থাকিব হেতুকে লৈ গুছি যায় তো হেতু ভুল নকৰিব জেৰক্স কপি লৈ গলে নহব বিশেষকৈ মন দিব আৰু লক্ষ্য ৰাখিব যে অৰিজিনাল আইডি প্ৰুফে লৈ যায় যাতে এক্সাম দিয়াৰ দিনা আইডি প্ৰুফ মানে হৈছে আধাৰ কাৰ্ড পেন কাৰ্ড বা ভোটাৰ আইডি যিকোনো আইডি প্ৰুফে আপুনি লগত লৈ যাব পাৰিব তো বন্ধুসকল আজি এই ভিডিওটো চাই আপোনালোকে কেনে পালে প্লিজ কমেন্টত জনাব যদি ভাল পাইছে লাইক কৰক কমেন্ট কৰক কিবা ৰিকুৱেষ্ট থাকিলে কমেন্টত লিখিব পাৰে আৰু লগতে শেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিও এতিয়ালৈকে চাব পৰা নাই নেক্সট ভিডিওত আকৌ লগ পাম আজিলৈ ইমানেই বাই জয় আই অসম